ভাল লাগিলে মানে হেপি মানে আজি আমি বহুত হেপি সৰু লোৱা ন ফট ফট হেয়াই যায় বিচাৰিব বহুত ভাল লাগিছে কিনো কম লাগিব আৰু নমস্কাৰ সুপ্ৰভাত সকলোকে স্বাগতম জনাইছো মোৰ আন এটি ভিডিঅ'লৈ আৰু আজি হ'ল 92 সংখ্যক শংকৰদেৱ বাৰ্ষিক অধিৱেশনৰ আজি তৃতীয়টি দিন আৰু তৃতীয়টি দিন আজি শোভাযাত্ৰা হ'ব সকলো জনজাতিৰ মিল হৈ এটা শোভাযাত্ৰা ওলাব তাৰ আগত হ'ব এতিয়া পতাকা উত্তোলন এতিয়া আমি প্ৰথম পতাকা উত্তোলন চাব যাম তাৰপিছত যোনটো শোভাযাত্ৰা হ'ব সেইটো আমি আপোনাৰ লগত দেখাবলৈ চেষ্টা কৰিম যিমানখিনি পাৰোঁ বৰ্তমান আমি গৈ আছোঁ বহুতখিনি দূৰত হয় আমাৰ যোনটো থকা শিবিৰ আছিল সেইটো বহুতখিনি দূৰ হয় তো বাকী মানুহখিনি চাওকচোন কিমান বেছি আহিছে বাকী দেখিছে আৰু মানুহ কিমান হৈছে বহুত বহুত বেছিয়ে মানে হৈছে মানুহ ৰাস্তাত পৰা ভৰি পৰিছে আৰু এফালে বেংগলীৰ যোনটো জাতি তেওঁলোকৰ নিজৰ নৃত্যৰে ৰিপ্ৰেজেণ্ট কৰিম কৈছে তাৰপিছত এফালে সকলোৰ মাজত এটা ইউনিক বস্তু দেখিলোঁ এজন মিডিয়া পাৰ্চন আছে মিডিয়া পাৰ্চন কেমেৰা ইয়াত দেখিছে নে গছজোপাত চাওক বৰষুণ পূৰা বৰষুণ দি দিলে এতিয়া ডাঙৰ কৰি আহিছে যাক মানুহ চাওক সকলো এতিয়া মানে ঘূৰি এতিয়া সোমাবলগীয়া হৈছে আশ্ৰয় ল'বলগীয়া আছে বৰষুণজাকৰ পৰা বাচিবলৈ বাকী আমিও গৈ আছোঁ বাকী বৰষুণজাকৰ পৰা মানে বোকা কিমান হ'ল ভালকৈ থিয় খোজকাঢ়ি যাব নোৱাৰি পূৰা শ্লিপ হৈ যায় তো মানে আমি এতিয়া আহি পাই গৈছোঁ শোভাযাত্ৰাৰ স্থলী তো এইফালে আহি আছে চাওক আপোনালোকে আপোনালোকক কি হ'ল মানে শোভাযাত্ৰাটো দেখালোঁ বহুতখিনি ইউনিক বস্তু তাৰ ভিতৰত যোন দুটা অসুৰ আছিলে আৰু এজনী পক্ষী আছিলে দেখিলে আপোনালোকে পুৰা পাব্লিক ৰিয়েকশ্যন লৈছে সেই অসুৰ দুজনে বাকী ইয়াতে লগ পাই গ'লোঁ এইফালে বিকাশ আছে মানে ক'বলৈ গ'লে খুব মজা এটা পৰিৱেশ আৰু ভাইক মানে আনকমন হিচাপে লগ পালোঁ মানে পটককৈ ঘপককৈ লগ পাই দিলোঁ মানে বেলেগ আৰু নতুনকৈ চিনাকি নতুন বন্ধু আৰু নতুন জেগাত খুব মজা আছে ডি অসম দা জোনাই চেৰেন চাপৰি পথাৰত মানে আজি ইমান এটা ধুনীয়া অনুষ্ঠান এটা হৈছে তাত মানে ইমান অজস্ৰ লাখ লাখ ভক্তৰ সমাগম হৈছে মানে বহুত ভাল লাগিছে লগতে নতুন মানে মই এজন ইউটিউবাৰ হয় লগতে ইউটিউবাৰকেইজনক লগ পাই বহুত ভাল লাগিছে বহুত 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 ভাল লাগিছে মানে এটা বহুত ধুনীয়া পৰিৱেশ এবাৰ কেমেৰা মানে দেখাই দিব চোৱা মানে কিমান ধুনীয়া এটা পৰিৱেশ মানে ইমান ধুনীয়া পৰিৱেশত মানে আজি আমি নাহি কেনেকৈ থাকোঁ সেইবাবে আহি বহুত ভাল লাগিলে আহিছেও ভাল লাগিলে সেইবাবে আজি দুজন আজি তিনিজন নতুন ইউটিউবাৰক লগ পালোঁ হঠাতে দাদাক লগ পালোঁ আৰু এইকেইজন আমি আছোৱে বাকী কি হ'ল মানে বহুত ধুনীয়া মানে বহুত ধুনীয়া এটা পৰিৱেশ মানে আজি ইমান ধুনীয়া পৰিৱেশৰ মানে ক'বলৈ বাকী নাই বহুত হেপ্পী মানে আজি আমি বহুত হেপ্পী
বাকি আৰু ইমান দেৰি লাগে চাই থকা সকলোকে ধন্যবাদ থাকিল আৰু আগলৈও যাতে চাই থাকে ভিডিওটো একেবাৰে শেষলৈকে আৰু ভিডিওটো যদি চাই ভাল পাইছে তেন্তে লাইক কমেন্ট আৰু শেয়ার সাবস্ক্রাইব কৰিবলৈ নাপাহৰিব তো কি হল মানে এফালে হিমান্ত দাকো লগ পালো হিমান্ত দা মজা বল ভাল লাগিছে হিলিকা খাই আছো হ্যাঁ হিলিকা খাই আছে উলিয়াই দেখা যে যাতে কিবা বেলেগ আন বস্তু নাই খোৱা বুলি দেখা বলে হয় নে হয় আৰু ঝুমা মানুহ থাকিলে গলে মানে সদায় মাইকী মানুহ আহিছে বুলি কৈ দিলে মানে মুকলি কৰি দিয়ে ৰাস্তা এইটো সদায় মই ঠিক চিটা দিছোঁ বাকী সকলেও মানে এইটো সুবিধা ল'ব দেই বাকী ভিডিঅ'টো শ্বেয়াৰ কৰিব দেই বাকী আৰু দেখাই থাকিম এইফালে লগ পালোঁ সৰু লোৱা ন ফট ফট হেৰাই যায় বিচাৰিবলৈ বিৰাট দিগদাৰ এইটো কাৰণে তাতে ময়ো আহিছোঁ মানে এজন যিয়ে যি নহওক চাই ভাল পাব লাগে আপোনালোকে সেইটোৱে মেইন বাকী দেখাই থাকিম আৰু যি পাৰো তেন্তে কৰোনা হ'ব বুলি ভয় খাইছে নেকি কৰোনা মোৰ হয় মুকলিকে আছে সব মুকলিকে আছে কৰোনা বুলি ভয় খাইছে বুলি এখন মাক পাই আইছা এই এখন মাক পাই আইছা এই বুলি কৈছে তো এফালে ৰৈ থাকোতে কি হ'ল আকৌ এজন দাদাক লগ পালো অ ইউটিউবাৰ হয় তো ইয়াৰ পৰা কিবা এটা কওক হয় মোৰ নামটো হ'ল শশী বলক আৰু মোৰ নিজৰ নামটো হ'ল শশী মোহন বিশ্বাস মই চিলাপথাৰৰ হয় আৰু আপুনি ক'ৰ পৰা আহিছে মই ডিব্ৰুগড় ডিব্ৰুগড়ৰ পৰা আহিছে দাদা তেতিয়াহ'লে দাদাৰ চেনেলটো সকলোৱে ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে সকলোৱে শ্বেয়াৰ কৰি দিব বাকী কেনেকুৱা পাইছে ইয়াত বহুত ভাল লাগিছে বহুত আৰু এজন আছে তো ইয়াত দাদা কেনেকুৱা লাগিছে ভাল লাগিছে দেই আজি প্ৰথম লগ পালোঁ ভাল লাগিছে ভিডিঅ'বোৰ চাব সকলোৱে ছাপোৰ্ট কৰিব আৰু কিনো ক'ম আৰু আমিও সৰু সুৰাকৈ ভিডিঅ' বনাওঁ যদি চাব মন যায় চাব বিস্মন গগৈ বুলি আছে বা ধেমাজি হাবুং পেং চাৰ্চ কৰিব পাব পেং ভিডিঅ' বনাওঁ যদি মন যায় চাব লাইক চাই কৰিব আৰু এয়াই বাকী আজি ভিডিঅ' বনোৱা হৈছে নে বাকী আজি পেং ভিডিঅ' বনাম বুলি ওলাই আহিছোঁ কি হয় নাজানো বতৰ যিহেতু আগৰ কিনা বেয়া কেমেৰা উলিয়াব পৰা নাই আজি আহিছোঁ বনাম বুলি বতৰটো অকণমান ভাল দেখিছোঁ অকণমান পাছত গম পোৱা যাব কি হয় হয় এতিয়া কি হ'ল মানে বতৰটো যিহেতু বেয়া হৈ আছিলে বৰষুণ দি আছিলে যিহেতু আপোনালোক কৈ আছিলে যে বৰষুণ দিছে তো সেইকাৰণে বনোৱা হোৱা নাই এতিয়া লাহেকৈ বনাব আৰু দেখাম কেনেকৈ কি ধৰণৰ প্ৰেংক কৰে অকণমান অকণমান আমিও দেখাবলৈ চেষ্টা কৰিম তাৰ ভিতৰতে এফালে কি হ'ল আমি এফালে যাব লওঁতে আকৌ দাদা এজনক মই পালোঁ তো দাদা কেনেকুৱা লাগিছে হয় নমস্কাৰ মোৰ নাম নৱজিৎ হাজং হয় আৰু ইয়াত আহি খুব ভাল লাগিছে তিনিদিন কাৰ্যসূচী আজি অন্তিম দুদিন আৰু অন্তিম দুদিনৰ হয়তো আজি ভাল লাগিব কিন্তু কালিলৈ অলপ বেয়া লাগিব পাৰে কাৰণ ইয়াত জনশূন্য হৈ যাবগৈ এতিয়া লাখ লাখ ভক্তগণ ইয়াত উপস্থিত হৈছে আৰু তিনিদিন একেৰাহে লাখ লাখ ভক্তগণৰ মাজত থাকি খুব ভাল লাগিছিলে আৰু কালিলৈ হয়তো এইখিনি ভক্তগণ সকলো নিজ ঘৰাঘৰি হ'বগৈ কালিলৈ অলপ বেয়া লাগিব আৰু বাকী যি হ'লেও নহ'লেও ইমান হাজাৰ ভক্তগণৰ মাজত অন্নপ্ৰসন্ন বা অন্নসাজ কেনেকুৱা লাগিলে আপোনাক ভালে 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 যথেষ্ট ভাল আছিলে তে ইমান হাজাৰ হাজাৰ ভক্তগণৰ যে অন্ন ধুনীয়াকৈ যোগান দিব পাৰিছে মই শংকৰ শংকৰ বহুত বহুত ধন্যবাদ জনাইছোঁ ভাগ্য লাগিব এমুঠিয়ে হওক লাগিলে এমুঠিয়ে হওক যি মানে মানে সুস্বাদু আছিলে ধুনীয়া আছিলে বহুত ভাল আছিলে ধন্যবাদ মানে ইয়াততো এইবোৰ বোকাবোৰ দেখিছে আৰু এইখন মেইন যোনখন আপোনাৰ মেইন গেটখনৰ যোনখন আছিলে তাৰ একেবাৰে ফ্ৰণ্টতে এখন আছিলে তোৰণখন যিখন দেখুওৱা নহ'ল আচলতে ৰাতি দেখাম বুলি আহিছিলোঁ কালি কিন্তু নহ'লগৈ আৰু এতিয়া বাকী দিনতে দেখাই দিছোঁ আৰু অকণমান গোটেইখন আচলতে এই তোৰণখন কি হৈছে গোটেইখন ধানেৰে বনাইছে এইফালে গোটেইখিনি ধান আছে তোৰণখনত তাৰপিছত এখন যোনখন শৰাইখন আছে এখন হয় পূৰা সূতা ঝাৰু পূৰা ঝাৰু কি ধুনীয়া লাগিছে আপোনালোকে হয়তো চিনেমাটিকটোত হয়তো দেখিবলৈ পাইছিলে এই তোৰণখন বাকী এতিয়া এইফালে দেখিছে আৰু ৰাইজৰ সমাগম কিদৰে হৈ আছে বাকী গৈ থাকোঁ এতিয়া আৰু আগলৈ বোকা সকলো ফালি জোতা দেখিছেনে জোতা আৰু পেন কি হ'ল মানে জোতা আৰু পেন সকলোতকৈ বেছি মানে মোৰে লেতেৰা হৈছে চাগৈ ইয়াত থকা চেঞ্জ কৰিও মানে একো লাভেই নহৈছে এই চেঞ্জ কৰিছোঁ লগালগ বোকা লাগিছে এই চেঞ্জ কৰিছোঁ লগালগ বোকা লাগিছে সেইকাৰণে কি হ'ল কালিৰ পৰা মানে কালি আৰু ৰাতি যোনখিনি হয় সেইখিনি সাজে পিন্ধি আছোঁ এতিয়া চেঞ্জ কৰা নাই যিহেতু বোকাই লাগিছে ইমানকৈ আৰু লেগেজ আনিছোঁ হয় কিন্তু ইমানখিনি কাপোৰো নাই অনা বদলাই থাকিবই পাৰিম বাকী এতিয়া কি হ'ল মানে আমি যাবলৈ লৈছোঁ ইয়াৰ পৰা ওলাই দিব লৈছোঁ যিহেতু আমাৰ ইয়াৰ পৰা আকৌ ডিব্ৰুগড় যাব লাগিব ডিব্ৰুগড় চাবুৱা তো বহুতখিনি আন্ধাৰ হৈ যাব সেইদিনাখন আহোঁতেতো বহুতখিনি প্ৰব্লেম হৈছিলে গতিকে আজি অকণমান সোনকালে ওলাই দিব লৈছোঁ ইয়াৰ পৰা আৰু লগ পাম সকলোকে ইয়াৰ পিছত আৰু এটা নতুন ভিডিঅ'ত তো আজিলৈ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ